Hello, Namaskar, good evening and welcome to my channel. Bortoman blog to start korisu officer pora kyono moi jaisu movie saboloi Dr Bezbarua. Hi, homoy na paam bhai aji officer pora start koribo laga hoise jeitu daily office aibo lage moi bhabisilo first day 500 sam kintu first day mor 500 swa nohol amar officer already keta mane sai aise aru bhai bahut tarif korisa bhai na kenuka hoise kali to sai aise moja ekdom of mane holot sabologe movie aru jubine mane phali belaise jubinor acting bhekke sabologe iman dhuniya jubine improve korise acting on pathan sasan tu ebilak hobolio bahut hiote hiotor life ot mane enjoy kori thakibo kintu amar ahome industry tu amar mane olaman sans dibo lage to holot saboja sokole saboja Hi, etuye tumaloke to bhai already pathan saisa dora dori kori moi pathan kintu swa nai mor issao nasil bhai pathan sabole etu nitu byaktigoto sois bhai kunu bhai bhal pai jabo kunu bhai bhal pai na jay imam dora dori kori moi sabo issao nasil aro pathan june june saitu aise bhai postayo ase june june pathan sabo goisil kintu bhai moi no postao etu bhal dore janu doctor bezbarua sai kine so moi ticket book kori labo lagibo bortoman aro mol logot aro jon joa kotha mor manager তাহলে হই যাও আজি মুভি সাবলৈ সময় হৈছে 12:08 হাই মই মুভি দুপৰিয়াৰ বুক কৰিব লাগিব মই চাই লওঁ মোবাইলটো উলাই গিনে কোত বৰ্তমান টিকট খালি আছে হাই কোত টিকট খালি আছে মই চাই লওঁ বুক মাই শ্বোত হাই টিকট পাম না পাম মোৰ হেতুৱে ডাউট আছে বুক মাই শ্বো খুলি ললো সো মুভিত গলো ডক্টৰ বেজবৰুৱা বুক টিকটত গলো হাই মোৰ দেখি আছো গোটেই মেক্সিমাম টিকট অলৰেডি বুক হৈ গৈছে সো খালি নাই অকল মোৰ অসৰ পৰিছে গ্ৰেণ্ড সিনেটো মোৰ অসৰত পৰিব তাৰ চাই লওঁ টিকট পাওঁ না নাপাওঁ দুটা টিকট যদি মই বুক কৰিব যাওঁ এইটো হ'ল 180 টকীয়া সো 180 টিকেটো যদি মই বুক কৰোঁ মোৰ পৰিয়ে গ'ল 413 টকা মই পাই গেলোঁ দুটা টিকট সো ভাই যাই আছো এতিয়া কিছু সময়ৰ পিছত ডক্টৰ বেজবৰুৱা চাবলৈ যাব আপুনি হা মই বুক কৰি দিওঁ যায় যদি বুক কৰা আছে মোৰ বুক কৰা আছে মই তোমালোক জায়গা কৈ মুভি দেখিবলৈ জায়গা তুমি জায়গা তবিয়াত ঠিক নাই আমাৰ যাব নেকি আপুনি নলবাৰীত চাব আপুনি পাঠান চোৱা কিন্তু মোৰ অফিচত মানুহ নাই ভাই যোনে চাইছে মোবাইলত চাইছে চাই কিনে বমিও কৰিছে কেইটামানে মই শুনা মতে বহুত বিলাক বেয়া হৈছে চ' মই নাজানো কেনেকুৱা সঁচা কথা কেনেকুৱা মিছা কথা মই চোৱা নাই ভাই ভাই মোবাইলতো চোৱা নাই এনেকুৱা চিনেমা কিন্তু ভাই ডক্টৰ বেজবৰুৱা চাওঁ আৰু মই নপস্তাওঁ এইটো ভালকৈ জানো বঢ়িয়া হৈছে মুভিখন মই শুনা মতে চ' ভাই অলৰেডি লেট হৈ গ'লোঁ বহুত সময় হৈছে লগভগ এটাই বাজিব হৈছে মোৰ মুভি আছে ভাই 1:15 চ' জল্দি জল্দি বেৰণক লওঁ আৰু যাই থাকোঁ হাই কেছটো কি হৈছে মোৰ মেনেজাৰে নাটক মাৰি আছিল বহুত তাক পঠাওঁ আৰু তাক 15 মিনিট বুজাওঁতে মোৰ আৰু বহুত সময় গুচি গ'ল ভাই তোমাৰ কি নাটক ভাই ৰোজ ৰোজ ইয়াৰ বহুত নাটক ভাই ইমান নাটক মাৰি থাকিলে থৰি হ'ব ভাই মুভি এইফালে আৰম্ভ হৈ গ'ল মোৰ ইয়াক ৰখোঁতে ৰখোঁতে তাত তই নাথাক ভাই মই পইচাটো দিব লাগিব ভাই নগ'লেও মই খাটি লৈছোঁ কি পইচা কিয় দিম চ' ভাই আহি পালোঁ গ্ৰেণ্ড চিনে যে যাওঁ ভিতৰত তুমি এক্সাইট হৈ আছা মুভি চাবলৈ একদম পাঠান চাইছিলা নেকি নাই পাঠান মই একচুৱেলি এই কি হয় না মুভিত ইণ্টাৰেষ্ট নাই মই মানে 3 ঘণ্টা ইয়াতে মানে আজি অসমীয়া ফিল্ম কাৰণে চাব আহিছা না নৰ্মেল নাচালা হয় অসমীয়া ফিল্ম কাৰণে চাব আহিছো অলপ সেইটোৱে ভাই জুবিন জিন্দাবাদ আমাৰ শ্বাহৰুখ খান জিন্দাবাদ নহয় ভাই আমাৰ জুবিন জিন্দাবাদ জুবিন দাৰ কাৰণে আহিছো মই জুবিন দাৰ কাৰণে আহিছো জুবিন দাৰ য'ত থাকে তাত যাম মই মেইনলি অসমীয়া মুভি ন ভাই সেইটো কাৰণে চ' ভাই আমি যাব লাগিব 5th ফ্ল'ৰত মুভি চাবৰ কাৰণে আপোনালোকৰ নেকি মুভি চাবৰ কাৰণে আহিছে অসমীয়া ফিল্মখন অঁ ঠিক আছে ভাই চব অসমীয়া মানুহবিলাক আহিছে এইটো মুভি চাবলৈ অন টাইমত আহি পাইছোঁ পূৰা একজেক্ট টাইমত আহি পাইছোঁ যিহেতু 1 বজাত ওলাইছোঁ আমি পূৰা একজেক্ট টাইমত কি মুভি চাইছা আগতে ইয়াতে ফাৰ্ষ্ট টাইম চাইছিলোঁ কেইবাৰ আহিছ ৰোজ থাকে নেকি মুভি চোৱা মইতো মুভি নাচাওঁ ভাই মুভি চাব নাই মুভি ভাল নাপাওঁ মই কৈছিলোঁ যে মুভি ভালে নাপায় একদম মইতো মুভি নাচাওঁ নৰ্মেলি 3 ঘণ্টা ৱেষ্ট চেষ্ট কৰে মানে বহুত লছ আজি অসমীয়া মুভি বুলি আহিছোঁ নৰ্মেলি আমি মুভি নাচাওঁ অ' ভাই দাম চাওক ভাই পপকৰ্ণ 490 350
অসাধুৰ বাহিৰত ভাই সপোন সপোন খোৱা ভাই এইটো হ'ল ভিৰ ডক্টৰ বেজবৰুৱা চোৱা মানুহৰ চ' ভাই ফাইনেলি হলৰ ভিতৰত ডক্টৰ বেজবৰুৱা টু চব ভাই সাতটা হ'ল জুবিনে মোক লৈ আছে এতিয়া কিবা খুৱাব বোলে মোক বহুত ইচ্ছা যাই আছে বোলে মোক খুৱাবৰ কাৰণে কি খুৱাব ভাই মই গাৰ্লফ্ৰেণ্ড হ'লে খুৱাই দিলোঁ হ'লে এতিয়া চাওঁ বিৰিয়ানী কি খুৱাই মোক যি খাই আপোনাৰ মেনেজাৰ হয় ভাই আমাৰ অফিচৰ পেপচি খুৱাই দিওঁ মেনেজাৰ মানুহ হয় ভাই তুমি এনেকৈ আছা কি খুৱাবা কোৱা ভাত খাম এতিয়া টিফিন আনি থৈছোঁ ন অফিচত দাম দেখাই আছোঁ ভাই 490 390 চব বস্তু এনেকুৱা এনেকুৱা দাম খোৱা মানুহ আছে ভাই বহুত ৰিচ পিপুল আছে বহুত টকা পইচা থকা মানুহ আছে খাব আহিছে 200-250 টকা মোৰ এইটো বঢ়িয়া কথা কৈছা ভাই আমাক অলপ দামী দামী বস্তু লাগিছিল মানে বস্তুৰ দামটো মানে অলপ কম পপকৰ্ণ ভাই মাত্ৰ 450 টকা ভাই মাত্ৰ 450 টকা দি ভাই আমি যদি 1000 টকা হ'লে তেতিয়া খালো এনেকুৱা দামটো কম হ'ল না দামটো অলপ বেছি হ'লে আমি খালোঁ হয় আমাৰ অলপ ষ্টেণ্ডাৰ্ডটো বেছি না ভাই মাত্ৰ 450 টকা ভাই পপকৰ্ণ চ' ফাইনেলি ভাই মুভি চাই ওলাই আহিলোঁ ৰিভিউ দি আছোঁ অফিচত যাই কিনে ফাইনেলি অফিচ আহি পালোঁ মুভি চাই টিফিন চিফিন খাই ল'লোঁ বৰ্তমান খাই লৈ বহি আছোঁ কামত লাগি আছোঁ মই মুভিখনৰ বিষয়ে যদি কওঁ মুভিখন ভাই বহু দিনৰ মূৰত মই এখন ধুনীয়া মুভি চালোঁ প্ৰথম কথা মই প্লাছ পইণ্টটো কৈ আছোঁ মই অসমীয়া মুভি মই মিছন চাইনাও চাইছিলোঁ মোৰ বিশেষ ভাল লগা নাছিল একদম অনেষ্টলি কৈছোঁ কিন্তু ডক্টৰ বেজবৰুৱা ৰিয়েলি বহুত ধুনীয়া চিনেমা চ' এইখন নিপন গোস্বামীৰ লাষ্ট চিনেমা আছিল লাষ্ট মুভি আছিল আগতে মই নাজানো নিপন গোস্বামীয়ে ডিৰেকশ্যন কৰিছিল না কৰা নাছিল কিন্তু এইখন তেখেতৰ মৃত্যুৰ আগত লাষ্ট চিনেমা আছিল তেখেতৰ নিজৰ ডাইৰেকশ্যন আছিল আৰু কিবা এটা ভাল লাগি গৈছে ভাই মুভিখন চাই কিনে মানে কিবা এটা মানে কিবা এটা ভাল লাগিছে যে নিপন গোস্বামীৰ কথা মনত পৰে আৰু তেখেতৰো চিন আছে দুটা এটা মানে মাজে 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 নাই লাষ্টটো ঠিকে আছে সেইকাৰণে কিবা এটা বেছি ভাল লাগিছে চিনেমাখন আপোনালোকে নিশ্চয় চাওক ভাই এইখন চিনেমা মই এইটোৱে ক'ম আৰু হলত চাওক যেনেকৈ আপোনালোকে পাঠান চাইছিল দৌৰি দৌৰি যাই কিনে তেনেকৈ মিছন এইখনো চাওক ডক্টৰ বেজবৰুৱা টু নিশ্চয় ভাল লাগিব আৰু সকলোতকৈ বেষ্ট কাম লাগিছিল মোৰ চিনেমাখনৰ ভিতৰত আদিলেশ্যনৰ কাম সকলোতকৈ বেষ্ট আছিল জুবিন দাৰ ভাল আছিল আৰু নতুনকৈ যিটো মানে হিৰো হিৰইনটোৰ মই নাম বিশেষ নাজানো তেওঁলোক নতুন আছিল যিহেতু মই দেখা নাছিলোঁ আগতে কি হৈছে নিপুন গোস্বামী পুতেক আৰু বোৱাৰী নেকি হিৰো হিৰইনটো অহ ভাই মই গম পোৱা নাছিলোঁ ভাই মই এতিয়া গম পালোঁ নিপেন গোস্বামীৰ বোলে পুতেক আৰু বোৱাৰীয়ে হয় সিহঁত দুটা মই এইমাত্ৰ গম পালোঁ অভাৰঅল ভাল অভিনয় কৰিছে সিহঁত দুটাক বহুত ভাল লাগিছে বেয়া লগা নাই অভাৰঅল চিনেমাখন ভাল লাগিছে গোটেইখিনিয়ে ভাল লাগিছে বেয়া লাগিব লগা একোৱেই নাই নিশ্চয় চাওক হলত যাই কিনে চাওক আৰু সকলোতকৈ প্লাছ পইণ্ট মুভিখন মাত্ৰ 109 মিনিটৰ 2 ঘণ্টাতকৈও কম সেইটো সকলোতকৈ প্লাছ পইণ্ট আৰু আপুনি বৰিং নহয় মুভিখন চাই কিনে মানে এনেকুৱা নালাগিব যে ধৰি লওক কিয় বৰিং ফিল নকৰে আৰু ছেকেণ্ড হাফটোতো বহুত ভাল হৈছে ছেকেণ্ড কথা হ'ল ভাল কি নালাগে মোৰ ভাল কি নালাগিল সেইটো কৈ আছোঁ ভাল নালাগা বস্তুটো হ'ল তাৰে মোৰ গান ছংবিলাক মানে কি হ'ল যিহেতু ডক্টৰ বেজবৰুৱা যিখন পুৰণি মুভি আছিল তাৰে গানকেইটা সিহঁতে ৰিমিক্স কৰি ভৰাই দিছে মাজে মাজে ইংলিছ ৱৰ্ড শ্বৰ্ট কিবা কিবি ৰিমিক্স কৰি ভৰাই দিছে যিটো জেনুইনলি ভাল নালাগিল ডক্টৰ বেজবৰুৱাৰ গান আপুনি এতিয়াও যদি শুনে ভাল লাগে কিবা এটা পুৰণি মই ডক্টৰ বেজবৰুৱাৰ গানবিলাক কৈছোঁ এতিয়াও যদি আপোনালোকে শুনে যে কিবা এটা ভাল লাগে আমিতো আজিৰ প্ৰজন্মৰ মানুহ কিন্তু আমাৰ এতিয়াও ভাল লাগে ডক্টৰ বেজবৰুৱাৰ গানবিলাক শুনি কিনে কিন্তু মানে ৰিমিক্স এটা শুনি মোৰ ভাল নালাগিল না কি কোৱা ভাইলিনা তোমাৰ কেনেকুৱা কথাটো গানকেইটা পুৰণা গানকেইটা আগৰ গানকেইটাই বেছি আমাৰ ভাল লাগিছিল
So পুরনি গান গাতা আমার বেশি আমেজ লাগে এতিয়াও শুনি পিনে যাত মানে কিবা এটা ভাল লাগে ভাই অল ইজ গোল্ড বুলি এটা কথা আছে কিবা এটা ভাল লাগে কিন্তু নতুন জায়গাটা গান আছিল মানে রিমিক্স টাইপত বনাইছে জুবিনে গাইছে কিন্তু কিবা এটা ভাল নালাগিল রিমিক্স করার কারণে মেবি অরিজিনাল গান দিয়া হলে বেশি ভাল লাগিল আর গানকেটার বাইরে ডক্টর বেজবরুয়ানোর লগত কোনো সিমিলারিটি নাই টোটালি এটা বেলেগ মুভি ডক্টর বেজবরুয়া টু এটু মানে ডক্টর বেজবরুয়ানোর লগত কোনো কানেকশন নাই মোর মতে আপনাদের যদি কিবা কানেকশন পাইছে মোক কমেন্ট করে জানাবো মই কিন্তু কানেকশন নাপালো হোপফুলি আপনাদের ভাল লাগিল মোর ভিডিওটা চাই কিনে যদি ভাল লাগিছে তাহলে লাইক করবা শেয়ার করবা সাবস্ক্রাইব নিশ্চয় করে দিবা থ্যাংকস ফর ওয়াচিং বাই বাই।